नमस्कार छात्र छात्री स्टाडी रेस्ट फुली यूट्यूब चेनेल आटाइके स्वागत जानसो सेबार एक बैठक अनुमोदन अनुसरी जिस प्रार्थी एच एस एल सी अथवा ए एच एम 2022 सफल हम नारे कि निम्नतम तीन विषय विफल और मुठते निम्नतम 170 नम्बर लाभ करच एस एल सी अथवा ए एच एम परीक्षा 2022 कम्पार्टमेंटल परीक्षा अनुषित कर सिद्धांत ला তেওলোক কম্পার্টমেন্টাল পরীক্ষাত অবতীর্ণ হবলৈ যোগ্য আৰু এবাৰ সুযোগ দিয়া হ'ব। কম্পার্টমেন্টাল পরীক্ষাত অবতীর্ণ হোৱা প্ৰাৰ্থীসকল অবতীর্ণ হোৱা বিষয়বোৰত নিম্নতম 30% নম্বৰ লাভ কৰিব লাগিব আৰু সফল হবলৈ মুঠ নম্বৰ 180 বা অধিক হ'ব লাগিব। সকলো প্ৰাৰ্থীয়ে একেটা শিক্ষাবৰ্ষত উচ্চ শ্ৰেণীত নামভৰ্তি কৰিবলৈ যোগ্য হ'ব। কম্পার্টমেন্টাল এক্সামৰ বিষয়ে বিতংকৈ জানিবলৈ হলে কমেন্ট ছেকশ্যনত কমেন্ট কৰি জনাবা। যদিহে এই তথ্যখিনিৰ পৰা উপকৃত হোৱা বুলি ভাবা, প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। থেংক ইউ।